মৰ্নিং ষ্টুডেণ্টছ মাইক্ৰ'ছফ্ট ৱৰ্ডৰ আন এটি টপিকৰ সৈতে মই আপোনালোকক মোৰ চেনেলত স্বাগতম জনাইছোঁ আজি মই শিকাম আপোনাক পেজ লেআউট টেবটোত কি আছে যেনে মাৰ্জিন অৰিয়েণ্টেশ্যন সাইজ কলমছ ব্ৰেক এইখিনি বস্তু পেজ বৰ্ডাৰ বা এই গোটেইখিনি এলিমেণ্ট কেনেকৈ মিলাব পাৰি বা কেনেকৈ কৰা এইখিনি বস্তু আজি আপোনালোকক মই দেখাব ওলাইছোঁ তো প্ৰথমতে আমি চাব লাগিব যে পেজ লেআউটৰ যিখিনি মাৰ্জিনটো কেনেকৈ এড কৰে অৰিয়েণ্টেশ্যন মানে কি হয় সাইজ মানে কি হয় পেজ ব্ৰেক কি হয় ফাৰ্ষ্টতে আমি যেতিয়া আমি পেজ এটা আমি ওপেন ফাৰ্ষ্ট আমি সাইজটো ক্লিক কৰিব লাগিব A4 সাইজ আমি কৰিব লাগিব বা লেটাৰ কৰিব লাগিব যি লাগে আৰু আমাক সেইটো আমি কৰিব পাৰোঁ তো মই ফাৰ্ষ্ট এতিয়া পেজ সাইজটো A4 কৰি লৈছোঁ ধৰি লওক আপুনি এখন যেতিয়া লেটাৰ লিখিব তো ফাৰ্ষ্ট লেটাৰখনৰ সাইজ সিলেক্ট কৰিব লাগিব পেজটো অৰিয়েণ্টেশ্যন কৰিব লাগিব পৰ্ট্ৰেইট লাগিব নে লেণ্ডস্কেপ লাগিব পৰ্ট্ৰেইট মানে হৈছে পেজটো আপোনাৰ থিয়কৈ আহিব লেণ্ডস্কেপ মানে হৈছে পেজটো পথালিকৈ আহিব যিটো লাগে আপুনি তাত ক্লিক কৰি দিলে আপোনাৰ সেই বস্তুটো অট'মেটিক কম্পিউটাৰে লৈ ল'ব তো এতিয়া এইটো মোৰ এইটো লেণ্ডস্কেপ কৰা আছে এতিয়া মই এইটো পৰ্ট্ৰেইট কৰি এইটো পৰ্ট্ৰেইট হৈ গৈছে এতিয়া মাৰ্জিনটো আপোনাৰ নৰ্মেল আছে নেৰো আছে যি লাগে মাৰ্জিনটো আপোনাৰ এনেকৈ ল'ব পাৰিব ৱাইড আছে নেৰো আছে মডাৰেট আছে তো ইয়াত কি হ'ব মাৰ্জিন প্ৰত্যেকটা ছিষ্টেমতে মাৰ্জিনটো কি হয় কোনোবাটোত অকণমান কম হয় কোনোবাটো অকণমান বেছি হয় তো মাৰ্জিনটো আপোনাৰ নিজে মাউচেৰো আপুনি ইয়াতে মাৰ্জিনটো চেঞ্জ কৰি ল'ব পাৰে ধৰি লওক মই কিবা এটা লাইন দেখিছোঁ যেনে কম্পিউটাৰ নলেজ ব্লগ বুলি মই লিখিলোঁ এণ্ড ব্লগ এতিয়া ইয়াতে ধৰি লওক মই গোটেই এটা লাইন ফুল লাইন এটা মই আপোনালোকক লিখি আপোনালোকক দেখাই আছোঁ আপোনাৰ চাই থাকিব লাইনটো লিখা হৈছে মাৰ্জিনটো এতিয়া আপোনালোকে ধুনীয়াকৈ সহজতে বুজিব পাৰিব মাৰ্জিনটো কেনেকৈ কৰে বা মাৰ্জিনটো কেনেকৈ কেতিয়া সেই হয় এইটো আপোনালোক দেখাই আছোঁ তো মই দেখিলোঁ নলেজ কম্পিউটাৰ এটা জাষ্ট এটা লাইন মই লিখিব খুজিছোঁ ইয়াতে তো লাইনটো যেতিয়া ফুল হ'ব তেতিয়া আপুনি মাৰ্জিনটো ইজিলি বুজি পাব তো সেইকাৰণে মই এটা লাইনটো লিখিব খুজিছোঁ আপোনালোকে চাই থাকক তো লাইনটো কমপ্লিট হৈ গ'ল লাইনটো কমপ্লিট হোৱাৰ পিছত এতিয়া মই আপোনালোকক মাৰ্জিনটো দেখাই আছোঁ কেনেকৈ মাৰ্জিনটো কৰিব পাৰি তো আপুনি মাউচতো কৰিব পাৰে মাৰ্জিনটোৰ কামখিনি মাউচৰ সহায়তো কৰিব পাৰে বা ডাইৰেক্ট মাৰ্জিনত গৈ পিনিও কৰিব পাৰে যেতিয়া আপোনাৰ এইকেইটা অপশ্যন ক্লিয়াৰ থাকে তেতিয়া আপোনাৰ ৱৰ্ডত যিকোনো কাম কৰিব পাৰিব তো মই এইটো নেৰো কৰি দিলোঁ দেখিছে মাৰ্জিনটো কম হৈছে কিছুমান বেছি হৈছে তো এইটো ৱাইড কৰিছোঁ ৱাইডৰ মাৰ্জিনটো বেছি হৈ গৈছে এইটো এটা তো গোটেইকেইটা অপশ্যন আপোনাৰ যায় এইটো মাউচেৰে যদি মই কৰোঁ মাউচেৰে ইয়াতে এনেকৈ এই যে লাইনডাল আহিব কাৰ্ভডাল আহিব এটা কাৰ্ভ এডাল আহিব তো এই কাৰ্ভডাল আপুনি এনেকৈ ডাইৰেক্ট মাৰ্জিনটো বেছি কৰি দিব পাৰিব ওপৰতো এবভ এণ্ড ইয়াতেও কৰিব পাৰিব আপ এণ্ড ডাউনত মাৰ্জিনটো টপ এণ্ড বটম ওপৰৰ মাৰ্জিনটো টপ বুলি কয় তলৰ মাৰ্জিনটো বটম বুলি কয় দেন লেফ্ট এণ্ড ৰাইট মাৰ্জিন তো ইয়াতেও আপুনি কৰিব ইণ্ডিয়ান বুলি যে এইখিনি দিয়া আছে ইয়াতেও মাৰ্জিনটো ইয়াতে জাষ্ট এনেকৈ যদি আপুনি ক্লিক কৰি থাকে মাৰ্জিনটো অট'মেটিক কি হ'ব ইনক্ৰিজ হৈ যাব ইনক্ৰিজ মানে মাৰ্জিনটো বাঢ়ি গৈ থাকিব আৰু যদি ইয়াতে আপুনি সেই কৰে মাৰ্জিনটো কমি গৈ থাকিব এনেকৈ আপোনালোকে কৰিব পাৰিব তো এইটো অটো কৰি দিয়া গৈছে বা 0 কৰি দিব 0 চেণ্টিমিটাৰ চবতে 0 কৰি দিয়ে এইটো আপোনাৰ ডাউনত যদি লাগে যদি লাইনটো আপুনি ডাউনত আনিব খোজে ওপৰত নিব খোজে তলত আনিব খোজে তো আপোনালোকে এইটো এনেকৈ দিব পাৰিব এইটো মই ওপৰত লৈ গৈছোঁ এইটো জাষ্ট এইটো গোটেইকেইটা অটো কৰি থৈ দিব এইটো 0 কৰি থৈ দিব জাষ্ট বস্তু মই আপোনাক দেখাইছোঁ যদি আপুনি তাতে কৰে এনেকৈ কৰিব পাৰিব যদি নকৰে ইয়াতো আপুনি ডাইৰেক্ট ক্লিক কৰি পিনে মাৰ্জিনৰ কামখিনি ইয়াতেও কৰিব পাৰিব দুটা অপশ্যনে আপোনালোকক মই শিকাইছোঁ দুটা অপশ্যনে দেখালোঁ এইকাৰণে যাতে আপোনালোকৰ ইজি হয় মাৰ্জিন হৈ গ'ল অৰিয়েণ্টেশ্যন সাইজ হৈ গ'ল এতিয়া কলমছ হৈ গ'ল চাব কলমছটো হৈছে যে আপুনি যেতিয়া এটা পেৰাগ্ৰাফ কৰিব তেতিয়া পেৰাগ্ৰাফটো কি হ'ব এটা কলমছত আহিব ধৰি লওক আপোনাক পেজ কিবা কাৰণ ধৰি লওক এটা পেজ যেতিয়া আপোনাৰ নোহোৱা হ'ব তেতিয়া ধৰি লওক বেলেগ এটা পেজ আনিব তেতিয়া পেজ ব্ৰেক কৰিব তেতিয়া তলৰ পেজটো অট'মেটিক কি হ'ব আহি যাব পেজ ব্ৰেক যদি কৰে অট'মেটিকেলি তলৰ পেজটো আহি যাব পেজ ব্ৰেক কৰিলে তো এইটো আহিছে পেজ ব্ৰেকত মই এইটো আহি গ'ল এতিয়া মই ওপৰত নিব লাগিলে বেক স্পেচ কৰি দিলেও মোৰ ওপৰৰ পেজটো গুচি যাব
তো পেজ ব্ৰেকৰ কামটো হ'ল যে যেতিয়া ধৰি লওক আপোনাৰ এটা পেজত আছে সেই পেজটোৰ পিছত যদি আপুনি বেলেগ এটা পেজ আনিব লাগে তেতিয়া আপুনি কি কৰিব পেজ ব্ৰেক কৰিব কেতিয়াবাতো কন্টিনিউ অটোমেটিক্যালি আহিয়ে যায় যদি নাহে তেতিয়া পেজ ব্ৰেক কৰি দিব এইটো হৈছে লাইন নাম্বাৰ যদি আপোনাক লাইন নাম্বাৰ লাগে 1 2 3 4 লাগে তেতিয়া ইয়াত লাইন নাম্বাৰ ক্লিক কৰি কন্টিনিউয়াস কৰি দিব অটোমেটিক্যালি লাইন নাম্বাৰ বিলা আহি যাব এয়া লাইন নাম্বাৰ 1 2 3 পাৰে প্ৰতিক্ৰিয়া আপোনাৰ নাম্বাৰ দিয়া দৰকাৰ নাই অটোমেটিক্যালি গোটেই পেজটো নাম্বাৰ বিলা আহি নালাগিলে পেজ লেআউট ক্লিক কৰিব লাইন নাম্বাৰ ক্লিক কৰি নান কৰি দিব হাইপাৰটেনশনটো আমাক নালাগে ৱাটাৰমাৰ্কটো হৈছে যদি ধৰি লওক আপুনি এটা পেজত কিবা লিংক লিখিব খোজে বা কিবা পিকচাৰ দিব খোজে তো সেই বস্তুখিনি আপুনি ৱাটাৰমাৰ্কত থৈ দিব পাৰে যেনেকৈ মই টেক্সট ৱাটাৰমাৰ্কৰ ইয়াতে ক্লিক কৰিছোঁ ইয়াতে মই লিখিছোঁ ধৰি লওক www.computerknowledge.com তো মই এটা লিখিলোঁ তাৰপিছত মই এটা টাইমছ নিউ ৰোমানটো সাইজটো ফন্ট ষ্টাইলটো চেঞ্জ কৰি দিব টাইমছ নিউ ৰোমান কৰি দিছোঁ মই সাইজটো অটো কিমান পাৰ্সেন্ট আপুনি কৰিব তো মই এইটো কৰিলোঁ এইটো অকমান বেছি হ'ব মই আপোনাক দেখাও তাৰপিছত আপুনি কালাৰটো ইয়াতে চেঞ্জ কৰিব পাৰিব ডাইৰেক্ট হৰিজন্টেল এইটো আপুনি গম পাব এটা ওকে আহিছে এটা আমাৰ সাইজটো বেছি হোৱাৰ কাৰণে কি হৈছে এইটো বাহিৰত ওলাই গৈ গতে মই পেজ সাইজটো ফন্ট সাইজটো মই কি কৰিব লাগিব অকমান কমাই দিব লাগিব তুমি এটা ক্লিক কৰিছো ক্লিক কৰি ফন্ট সাইজটো কমাই দিছো চাও কিমান খিনিত হয় আৰু ইয়াতে অকমান বাহিৰত ওলাইছে আকৌ ইয়াতকে আৰু অকমান কমাব লাগিব কাস্টম ৰয়েতে 44 দি ওকে কৰিছো চাও এটা আহি গল পেজত তো এটো হৈছে watermark কাস্টম watermarkত গৈ এটো টেক্সট watermark কৰিছো আমাৰ জিবিলা মাৰ্কশিট থাকে কলেজৰ বা সাৰ্টিফিকেট থাকে সাৰ্টিফিকেট সেবা লিখা থাকে বা সিবিএসসি লিখা থাকে বা স্কুলখনৰ নামটো লিখা থাকে বা তাত লোগোটো দিয়া থাকে তো সেইখিনি ইয়াতে কৰে তো হৰিজন্টেল আৰু ডাইৰেক্টলি ইয়াতে কৰিব পাৰিব আপোনালোকে তো এটা নালাগিলে ৰিমুভ কৰি দিব যদি আপোনাক নালাগে তো ৰিমুভ watermark কৰি দিব নোৱা হৈ যাব ৰিমুভ watermark সব মই watermarkটো নোৱা হৈ গল এখানে সিলেক্ট কৰিছো যেনেকৈ ডিলিট কৰি দিছো এখানে এটা মই এটা পিকচাৰ watermarkটো আপোনাক দেখাই আছো কাস্টম watermarkত পিকচাৰ watermarkত ক্লিক কৰিব সিলেক্ট পিকচাৰত যাব আমাৰ ইয়াতে তো ধৰি লওক পিকচাৰ এনেকুৱা নাই তো সিলেক্ট পিকচাৰত ক্লিক কৰিব সিলেক্ট পিকচাৰত মই আমাৰ ইয়াতে এনেকুৱা ধৰি লওক পিকচাৰ নাই তো মই জাস্ট এটা স্ক্ৰিনশ্বটৰ এটা পিকচাৰ এটা মই লৈছো ইয়াতে ক্লিক কৰিছো ইনসাৰ্ট কৰিছো পিকচাৰটো ওকে কৰিছো এই পিকচাৰটো স্ক্ৰিন আহি এটো অস্পষ্টকৈ আহিব বস্তুটো পেজটো তাৰ ওপৰত আপুনি লিখিব পাৰিব এটো তলত স্ক্ৰিনখন থাকি যাব এটো যে আপুনি পেজটো প্ৰিন্ট কৰিব প্ৰিন্ট কৰোতে সেই লোগোটো বা সেই পিকচাৰটো পেজটোত আহি যাব ব্লেক এণ্ড হোৱাইট প্ৰিন্ট কৰিলে আহিব কালাৰ প্ৰিন্ট কৰিলে বেছি স্পষ্ট হয় বস্তুটো তো ডিলিট কৰিছো এটা পেজ কালাৰটো আপোনালোকে ইয়াতে এনেকৈ লগাব পাৰিব পেজ কালাৰটো ফিল ইফেক্টটো আপুনি ধৰ টু কালাৰ্স কম্বিনেশন কৰিব খুজিছে আপুনি যেনেকৈ ভাৰ্টিকেল কৰিব খুজিছে বা এনেকৈ কৰিব আপুনি কৰিব পাৰিব ইয়াতে ডিজাইনখিনি টু কালাৰ্স ক্লিক কৰিব আপুনি ধৰ মই তলত ৰেড ৰাখিছো মাজত হোৱাইট আহিব বা ওপৰত ৰেড আহিব এনেকৈ আপুনি দুটা কালাৰ কম্বিনেশন কৰিব লাগে এনেকৈ কৰিব পাৰিব আপুনি এটো হৈছে কালাৰ পেজটো এনেকৈ কালাৰটো মিলাব পাৰে না মানে পেজ বৰ্ডাৰ তো পেজ বৰ্ডাৰ ক্লিক কৰিব পেজ বৰ্ডাৰ হৈছে ধৰা আপুনি পেজটো যেটা বৰ্ডাৰ দিবলৈ বক্স এটা দিবলৈ এটা পেজ বৰ্ডাৰ ক্লিক কৰি বক্সত ক্লিক কৰিব এটা আপুনি বক্স সিলেক্ট কৰিব তাৰপিছত ইয়াতে আপুনি শ্যাডো ইফেক্ট দিব পাৰিব তাৰ 3D ইফেক্ট দিব পাৰিব তো ইমানখিনি আমি বাৰু এপ্লাই কৰিব নালাগে জাস্ট এটা বক্স দিলে বেছি ভাল কাৰণ বেছি ডিজাইন কৰিব গলে পেজটো বেয়া দেখা হ'ব তো জাস্ট আপুনি এটা আপোনাৰ ডাইৰেক্ট পেজ বৰ্ডাৰ এটা দি দিলে জাস্ট সিম্পল লাইন এটা দিলে আপোনাৰ অটোমেটিক্যালি বস্তুখন আহি যাব তো কালাৰ কৰিব পাৰিব লাইন কালাৰ কৰিব পাৰে এটো পেজ বৰ্ড সো এনেকা আপোনাৰ বস্তুকে ধুনিয়া লাগা হয় বস্তু চাব ভাল লাগে পেজ বেছি ডিজাইন কৰিব গলে পেজটো বেছি বেয়া দেখা হৈ যাব তো এটো নরমাল ডিজাইন এটা লৈছো ইয়াতে তো আপোনাৰ ইয়াতে ধৰি লওক ডিজাইনটো নালাগে তো পেজ লেআউট পেজ বৰ্ডাৰ ক্লিক কৰি নান কৰি দিব এনেকৈ ইয়াতেও আপোনাৰ ক্লিক কৰিব পাৰিব আৰ্টত ইয়াতে বেলেগ বেলেগ ধৰণৰ ডিজাইন পাব ইয়াতে তো মই এইটো ডিজাইন ক্লিক কৰিছো এটা বেলেগ ডিজাইন তো এনেকৈ ডিজাইনখিনি চেঞ্জ কৰিব পাৰিব আৰ্টত গৈ মানে বেলেগ বেলেগ ডিজাইন থাকে গোটেইখিনি ডিজাইন আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব আপোনাৰ বস্তু মানে এটা বস্তু কৰি চাব যেতিয়া এটা বস্তু আপোনালোকে কৰি চাব যেতিয়া আপোনাৰ বস্তুবিলাক খুচৰিব তেতিয়া বহুত কিটা বস্তু আপোনালোকে শিকিব পাৰিব জাস্ট যেটো দেখাইছে সেইটো আপোনাক ভিতৰৰ বস্তু যদি এটা বস্তু চাই কিছুমান বস্তু আপুনি নিজে নিজে কিছুমান বস্তু শিকিব পাৰিব তো মই এটা ডিজাইন ললো এইটো এটা কমাব পাৰিছো এইটো এটা পেজ ডিজাইন এনেকৈ আহি যাব
এইটো তো পেজ বৰ্ডাৰটো হৈ গ'ল এইটো এতিয়া যদি ধৰি লওক আপুনি ডাইৰেক্ট বক্স এটা ল'ব লাগে অকল বৰ্ডাৰ এটা দিব লাগে ধৰি লওক যদি আপুনি কিবা এটা পেৰাগ্ৰাফ লিখিছে পেৰাগ্ৰাফটো আপুনি বক্সৰ ভিতৰত দেখিব লাগিব তেতিয়া আপুনি ডাইৰেক্ট বক্সত ক্লিক কৰিব যেতিয়া আপুনি বক্সটো এণ্টাৰ প্ৰেছ কৰি গৈ থাকিব আপোনাৰ অট'মেটিকেলি সেই বক্সটো কি হৈ যাব ডাঙৰ হৈ গৈ থাকিব ধৰি লওক মই এতিয়া এণ্টাৰ কিবা টাইপ কৰিছোঁ এণ্টাৰ কৰি গৈছোঁ অট'মেটিকেলি ডাঙৰ হৈ গৈ আছে সেইটো নালাগিলে ইয়াতে যাব বক্সত ক্লিক নান কৰি দিব তো এইখিনি হৈ গ'ল গোটেইখিনি এতিয়া মই এটা আপোনালোকৰ শেপছ এটা পিকচাৰ এটা আনি কেইটামান বস্তু মই দেখাব খুজিছোঁ বাকী এইখিনি বস্তু তো মই এইখিনি আগতে শিকাইছোঁ ইনচাৰ্টৰ বস্তুখিনি শিকাইছোঁ আৰু যদি আপোনালোকে চোৱা নাই ইনচাৰ্ট টেবৰ ভিডিঅ'টো কেইটা আপোনালোকে চাই ল'ব তাত ধুনীয়াকৈ গোটেইখিনি বস্তু দিয়া আছে কেনেকৈ পিকচাৰ ইনচাৰ্ট কৰে কেনেকৈ পিকচাৰটো মুভ কৰে টেক্সট ৱেপিং কি হয় তো গোটেইখিনি বস্তু তাত দিয়া আছে তাত সেই বস্তুখিনি আপোনালোকে ধুনীয়াকৈ চাই ল'ব মই লিংকবিলাক ডেছক্ৰিপশ্যনত দি দিম চাই ল'ব আপুনি তো এতিয়া চাব মই পিকচাৰ এটা আনিলোঁ তো পিকচাৰ এটা মই কি কৰিব পাৰোঁ পেজ লেআউটৰ কিছু মই পজিশ্যন যিটো পিকচাৰ পেজটোত ক'ত ৰাইটত ৰাখিব নে লেফ্টত ৰাখিব মিডিলত ৰাখিব নে ক'ত ৰাখিব আপত ৰাখিব নে বটমত ৰাখিব এই বস্তু চেণ্টাৰিং এইখিনি আপুনি কণ্টেণ্টখিনি কি কৰিব মিলাব পাৰিব ইন লাইন উইথ টেক্সট মানে আপোনাৰ কোনটো সাইডত আপুনি পিকচাৰটো এড কৰিব যদি আপুনি সিম্পল হেয়ত বুজিব যায় কোনটো পিকচাৰত সাইডত পিকচাৰটো এড কৰিব এইটো মই দুটা পিকচাৰ আনিছোঁ দুটা পিকচাৰ এইকাৰণে আনিছোঁ যে আপুনি এটা অপশ্যন আছে বিং টু ফ্ৰণ্ট চেণ্ড টু বেক মানে কি হয় যেতিয়া আপুনি এটা পিকচাৰ ওপৰত এটা পিকচাৰ আনিব তো পিকচাৰটো আপুনি পিছপিনে নিব নে ফ্ৰণ্টত আনিব নে বেক চাইডত নিব তো সেই বস্তু মই আপোনালোকক দেখাব খুজিছোঁ ধৰক এই পিকচাৰটো মই ইয়াৰ ওপৰত ৰাখিছোঁ এতিয়া মই কি কৰিম এইটো চেণ্ড টু বেক কৰি দিম অলৰেডি ফ্ৰণ্টতে আছে এতিয়া মই চেণ্টটো চাওক এই পিকচাৰটোৰ পিছপিনে সেই পিকচাৰটো গুচি যদি এটা পিকচাৰৰ পিছত বেলেগ এটা পিকচাৰ আপুনি নিব লগা হয় তেতিয়া কি কৰি দিব সেই জাষ্ট স্পেচিফিক পিকচাৰটো ক্লিক কৰি চেণ্টটো বেক কৰি দিব যদি পিছপিনে নিব লগা হয় আৰু যদি পিকচাৰ ফ্ৰণ্টত নিব লগা হয় ব্ৰিং টু ফ্ৰণ্ট কৰি দিব তেতিয়া আপুনি পিকচাৰটো এটা পিছত যাব এটা আগত আহিব এনেকৈ ৱৰ্ড কিবা ধৰক আপুনি ৱৰ্ড লিখি ৱৰ্ডবিলাকতো এনেকৈ আপোনালোকে কৰিব পাৰিব এইটো একো তাত একো প্ৰব্লেম নাই ধুনীয়াকৈ এইবোৰ বস্তু লিখি ল'ব টেক্সট অফিচকৈ বিহাইণ্ড এইখিনিতো মই অলৰেডি সিহঁত কৈছোঁ এইবাৰ তাৰ ভিডিঅ' এটা আপোনালোক চাই ল'ব কি হ'ব এলাইন লেফ্ট ৰাইট চেণ্টাৰটো ইয়াতে কৰিব পাৰে লেফ্ট ৰাইট চেণ্টাৰ ইয়াতে হোমতো গৈ কৰিব পাৰে লেফ্ট ৰাইট চেণ্টাৰটো ইয়াতে কৰিব মিডিলটো এনেকৈ কৰি ল'ব পাৰে তো গোটেইখিনি বস্তু ধুনীয়াকৈ চাই ল'ব কিবা ধৰি লওক জানিবলৈ আপুনি কমেণ্ট কৰি কিছুমান বস্তু সুধিব পাৰে গোটেইখিনি বস্তু চাই ল'ব ধুনীয়াকৈ লিখি ল'ব বস্তুখিনি নাজানে লিখি ল'ব তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে জাষ্ট পেজ লেআউটৰ বস্তুখিনি মই আপোনালোকক বুজাব খুজিছোঁ দেখাব খুজিছোঁ তো অনাগত দিনত আহি থকা দিনকেইটা আৰু বাকী অপশ্যনখিনি মই ধুনীয়াকৈ দেখাম একেবাৰে লাষ্টত মই অভাৰঅল গোটেই আপোনাৰ MS ৱৰ্ডৰ গোটেই ছিটটো মই এটা ভিডিঅ'ত দিব ট্ৰাই কৰিম তো আজিলৈ ইমানে ভিডিঅ'বিলাক চাব ধন্যবাদ পঢ়িব নিজেও পঢ়া আনকো পঢ়ক ধন্যবাদ জয় অসম